নমস্কাৰ বনুবাণী বেকল, স্বাগতম জানাইছোঁ ইউটিউব চেনেললৈ। বনুবাণী বেকল ভিডিঅ'টোত লৈছোঁ আপোনালোকলৈ এয়াৰপৰ্ট অথৰিটি অফ ইণ্ডিয়াই মুকলি কৰি দিয়া এডভাৰটাইজমেণ্টখনলৈ। এইখন হৈছে তেওঁলোকে মুকলি কৰি দিয়া অফিচিয়েল এডভাৰটাইজমেণ্টখন, য'ত আপোনালোকৰ তেওঁলোকে জুনিয়ৰ এক্সিকিউটিভৰ কাৰণে ভালেমানখিনি পোষ্ট ৰিক্ৰুইটমেণ্ট কৰিব। ইণ্টাৰেষ্টেড কেণ্ডিডেটসকলে পোষ্টখিনি কি ধৰণে এপ্লাই কৰিব, তেওঁলোকৰ কোৱালিফিকেশ্যনছ, এক্সপিৰিয়েঞ্চ, চেলেৰিখিনি আপোনালোকে কিমানকৈ পাব, ৰিক্ৰুইটমেণ্ট প্ৰচেছটো কি ধৰণে হয় আপোনালোকৰ, এতিয়াৰ পৰা ফৰ্ম ফিলাপসমূহ মুকলি হৈছে আৰু কেতিয়ালৈকে আছে আপোনালোকৰ গোটেই কথাখিনি ভিডিঅ'টোত সম্পূৰ্ণকৈ ডিছকাছ কৰা হ'ব। চ' ভিডিঅ'টো প্ৰথমবাৰ একেলগে চাব। চেনেলটোলৈ যদি আপোনালোকে প্ৰথমবাৰ কাৰণে আহিছে, চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব, কাষতে থকা বেল আইকনটো প্ৰেছ কৰি থ'ব পাৰে, যাতে আপোনালোকে চেনেলটো বা জব ৰিলেটেড নটিফিকেশ্যনছবিলাক ৰেগুলাৰ বেচিছত আপডেট পাই থাকে। আমি আপোনালোকৰ জব ৰিলেটেড নটিফিকেশ্যনছখিনি ৰেগুলাৰ বেচিছত আপডেট দিবলৈ চেষ্টা কৰি থাকোঁ। চ' পাৰিলে আপোনালোকে ভিডিঅ'টো বন্ধু বান্ধৱীৰ মাজতো শ্বেয়াৰ কৰি দিব। এতিয়া চাওকচোন আপোনালোকৰ এয়াৰপৰ্ট অথৰিটি অফ ইণ্ডিয়া মুকলি কৰি দিয়া পোষ্টখিনি ডিটেইলছত এডভাৰটাইজমেণ্টখনৰ ওপৰতে আপোনালোকৰ লিখিত আছে, জুনিয়ৰ এক্সিকিউটিভ হিচাপে ৰিক্ৰুইটমেণ্ট কৰিব আপোনালোকৰ থ্ৰু গেট 2024। যিসকল কেণ্ডিডেটছে কোৱালিফাই কৰি আছিলে তেওঁলোকে ইলিজিবল হ'ব এপ্লাই কৰিবৰ কাৰণে। চ' ভেকেঞ্চিছখিনি চাওক, আপোনালোকৰ জুনিয়ৰ এক্সিকিউটিভ আৰ্কিটেক্টৰ কাৰণে আপোনালোকৰ ৰিক্ৰুইটমেণ্ট কৰিব টোটেল তিনিটা পোষ্ট, কেটেগৰাইজ পোষ্টখিনি ভৰাই থোৱা আছে, কাইণ্ডলি আপোনালোকে ডিটেইলছত চেক কৰি ল'ব। জুনিয়ৰ এক্সিকিউটিভ ইঞ্জিনিয়াৰ চিভিলৰ কাৰণে ৰিক্ৰুইটমেণ্ট কৰিব 90টা পোষ্ট, কেটেগৰাইজ ভগাই থোৱা আছে। জুনিয়ৰ এক্সিকিউটিভ ইঞ্জিনিয়াৰ ইলেক্ট্ৰিকেলৰ কাৰণে ৰিক্ৰুইটমেণ্ট কৰিব 106টা পোষ্ট, জুনিয়ৰ এক্সিকিউটিভ ইলেক্ট্ৰনিক্সৰ কাৰণে ৰিক্ৰুইটমেণ্ট কৰিব আপোনালোকৰ 278টা পোষ্ট, জুনিয়ৰ এক্সিকিউটিভ ইনফৰমেশ্যন টেকনলজিৰ কাৰণে 13টা পোষ্ট ৰিক্ৰুইটমেণ্ট কৰিব। চ' অল টোটেল আপোনালোকৰ 490টা পোষ্ট তেওঁলোকে ৰিক্ৰুইটমেণ্ট কৰিব এজ এ আপোনালোকৰ জুনিয়ৰ এক্সিকিউটিভ হিচাপে। বেলেগ বেলেগ আপোনালোকৰ ডিভিজনৰ ৰিক্ৰুইটমেণ্টখিনি কৰিব। পোষ্টকেইটাৰ এগেইনষ্টত আপোনালোকৰ কেটেগৰিজ ভগাই থোৱা আছে, কোনটো কেটেগৰিত আপোনালোকৰ কেতিয়াকৈ পোষ্ট ৰিক্ৰুইটমেণ্ট কৰিব, এবাৰ আপোনালোকে এডভাৰটাইজমেণ্টখন প্লিজ চেক কৰি ল'ব, ঠিক আছে। এতিয়া চাওকচোন আপোনালোকে পোষ্টখিনিত এপ্লাই কৰিবৰ কাৰণে আপোনালোকৰ কোৱালিফিকেশ্যনছখিনি কি বিচাৰিছে। চ' জুনিয়ৰ এক্সিকিউটিভ আৰ্কিটেক্টৰ কাৰণে যিসকল কেণ্ডিডেটছে এপ্লাই কৰিব তেওঁলোকৰ কোৱালিফিকেশ্যনছ বিচাৰিছে, বেচেলৰ ডিগ্ৰী ইন আৰ্কিটেক্ট এণ্ড ৰেজিষ্টাৰ্ড উইথ কাউন্সিল অফ আৰ্কিটেক্চাৰ হ'ব লাগিব। আপোনালোকে গেট 2024 কোৱালিফাই কৰা হ'ব লাগিব আপোনালোকৰ আৰ্কিটেকচাৰ এণ্ড প্লেনিং গেট পেপাৰ কোড এয়াৰ, ঠিক আছে। জুনিয়ৰ এক্সিকিউটিভ ইঞ্জিনিয়াৰ চিভিলৰ কাৰণে যিসকল কেণ্ডিডেটছে এপ্লাই কৰিছে তেওঁলোকৰ কোৱালিফিকেশ্যনছ থাকিব লাগিব আপোনালোকৰ বেচেলৰ ডিগ্ৰী ইন ইঞ্জিনিয়াৰিং টেকনলজি ইন চিভিলত, চিভিল ইঞ্জিনিয়াৰিং গেট পেপাৰ কোড আপোনালোকে কোৱালিফাই কৰাব লাগিব। জুনিয়ৰ এক্সিকিউটিভ ইলেক্ট্ৰিকেল ইঞ্জিনিয়াৰিঙত যিসকল কেণ্ডিডেটছে এপ্লাই কৰিছে তেওঁলোকৰ কোৱালিফিকেশ্যনছ থাকিব লাগিব আপোনালোকৰ বেচেলৰ ডিগ্ৰী ইন ইঞ্জিনিয়াৰিং বা টেকনলজি ইন ইলেক্ট্ৰিকেলত, ইলেক্ট্ৰিকেল ইঞ্জিনিয়াৰিং গেট পেপাৰ কোড ইৰ পৰা আপোনালোকৰ কোৱালিফাই কৰাব লাগিব। জুনিয়ৰ এক্সিকিউটিভ ইলেক্ট্ৰনিক্সৰ কাৰণে যিসকল কেণ্ডিডেটছে এপ্লাই কৰিব বিচাৰোঁ তেওঁলোকৰ কোৱালিফিকেশ্যনছ থাকিব লাগিব আপোনালোকৰ বেচেলৰ ডিগ্ৰী ইন ইঞ্জিনিয়াৰিং বা টেকনলজি ইন ইলেক্ট্ৰনিক্স বা টেলিকমিউনিকেশ্যন ইলেক্ট্ৰিকেল উইথ স্পেচিয়েলাইজেশ্যন ইন ইলেক্ট্ৰনিক্স থাকিব লাগিব। ইলেকট্ৰনিক্স এণ্ড কমিউনিকেশ্যন ইঞ্জিনিয়াৰিং গেট পেপাৰ কোড ইচিপো আপোনালোকৰ কোৱালিফাই কৰা হ'ব লাগিব, ঠিক আছে। নেক্সট আপোনালোকৰ জুনিয়ৰ এক্সিকিউটিভ ইনফৰমেশ্যন টেকনলজিৰ কাৰণে যিসকল কেণ্ডিডেটছে এপ্লাই কৰিব বিচাৰে তেওঁলোকৰ কোৱালিফিকেশ্যন থাকিব লাগিব আপোনালোকৰ বেচেলৰ ডিগ্ৰী ইন ইঞ্জিনিয়াৰিং বা ইলেক্ট্ৰিকেল বা টেকনিকেল ইন কম্পিউটাৰ চায়েন্স বা কম্পিউটাৰ ইঞ্জিনিয়াৰিং বা আই টি বা ইলেক্ট্ৰনিক্সৰ পৰা আপোনালোকৰ পাছ কৰা হ'ব লাগিব, নতুবা আপোনালোকৰ মাষ্টাৰ্ছ ইন কম্পিউটাৰ এপ্লিকেশ্যন পৰা পাছ আউট কৰাব লাগিব। কম্পিউটাৰ চায়েন্স এণ্ড ইনফৰমেশ্যন টেকনলজি গেট পেপাৰ কোড চিএছ হ'ব লাগিব, ঠিক আছে। চ' এইখিনি আছিলে পোষ্টখিনি, আপোনালোকৰ পোষ্টখিনি এগেইনষ্টতে আপোনালোকৰ কি কি কোৱালিফিকেশ্যনছ থাকিব লাগিব আপোনালোকৰ জনাই দিছোঁ। চ' এতিয়া চাওকচোন আপোনালোকে পোষ্টখিনিত এপ্লাই কৰিবৰ কাৰণে আপোনালোকৰ এজ লিমিট এটা মেনশ্যন কৰি থোৱা আছে। ত' মেক্সিমাম এজ লিমিট হৈছে আপোনালোকৰ 27 বছৰ। কেণ্ডিডেট যিসকলে কাষ্টমৰ বিলং কৰিব এজ পাৰ দি গভৰ্ণমেণ্ট ৰুলছ তেওঁলোকে ৰিলেক্সেশ্যনছখিনি পাব, যেনেকৈ আপোনালোকৰ এছ টি এছ চিসকলে 5 বছৰকৈ, অ' বি চি এম অ' বি চিসকলে 3 বছৰকৈ ৰিলেক্সেশ্যনছ পাব, ফিজিকেলি হেণ্ডিকেপ কেণ্ডিডেটসকলে 10 বছৰকৈ ৰিলেক্সেশ্যনছ পাব। ইয়াত আপোনালোকৰ কিছুমান ইম্পৰ্টেণ্ট ডেটছখিনি কথা মেনশ্যন কৰি থোৱা আছে, যেনেকৈ আপোনালোকৰ অনলাইন ফৰ্ম ফিলাপসমূহ মুকলি হৈছে 2 এপ্ৰিলৰ পৰা, আৰু ফৰ্ম ফিলাপ কৰিবৰ কাৰণে আপোনালোকৰ লাষ্ট ডেটো হৈছে 1 মে'। 1 মে' আগত কেণ্ডিডেটসকলে অনলাইন ফৰ্ম ফিলাপ কৰি শেষ কৰিব লাগিব, গোটেইখিনি অনলাইন প্ৰচেছৰ আপোনালোকৰ কোনো অফলাইন মোড নাই। চ' নেক্সট চাওকচোন আপোনালোকে পোষ্টখিনিৰ কাৰণে চেলেৰিখিনি কিমানকৈ পাব। চ' জুনিয়ৰ এক্সিকিউটিভ যোনখিনি পোষ্ট আপোনালোকৰ ৰিক্ৰুইটমেণ্ট কৰিব যোনকেইটা ডিভিজনৰ কাৰণে, তাৰ কাৰণে আপোনালোকে ষ্টাৰ্টিং চেলেৰি হ'ব 40,000 to 1,40,000ৰ ভিতৰত আপোনালোকে চেলেৰিখিনি পাব, ঠিক আছে। বেচিক পে লগতে আপোনালোকৰ ডি এন এছ এলাউৱেঞ্চ 3% ইনক্ৰিমেণ্ট, লগতে আপোনালোকৰ যোনবিলাক এইচ আৰ এফ আৰু যোনখিনি আদাৰ এলাউৱেঞ্চখিনি আছে গোটেইখিনি আপোনালোকে এজ পাৰ দি গভৰ্ণমেণ্ট ৰুলছ লাভ কৰিব, ঠিক আছে। বন্ধু বান্ধৱীসকল নেক্সট চাওকচোন আপোনালোকৰ পোষ্টখিনিৰ কাৰণে ছিলেকশ্যন প্ৰচিডিউৰটো কি ধৰণে হ'ব। চ' পোষ্টখিনিত এপ্লাই কৰিবৰ কাৰণে আপোনালোকে গেট কোৱালিফাই কৰা হ'ব লাগিব 2024 ৰেচপেক্টিভ আপোনালোকৰ ডিচিপ্লিনছখিনি বা ডিভিজনছখিনি। চ' ইয়াতে আৰু কিছুমান আপোনালোকৰ ৰুলছ এণ্ড ৰেগুলেশ্যনছখিনি মেনশ্যন কৰি থোৱা আছে, মই ইমানখিনি কোৱা নাই, আপোনালোকে কাইণ্ডলি এবাৰ এডভাৰটাইজমেণ্টখন পঢ়ি পেলাই চেক কৰিব, ঠিক আছে। এতিয়া চাওকচোন পোষ্টখিনি কি ধৰণে এপ্লাই কৰিব। চ' এপ্লাই কৰিবৰ কাৰণে আপোনালোকৰ এয়াৰপৰ্ট অথৰিটি অফ ইণ্ডিয়া অনলাইন লিংক এটা মুকলি গৈছে, এই লিংকত গৈ পেলাই আপোনালোকে ক্লিক কৰিব, ক্লিক কৰি পেলাই ডাইৰেক্ট ফৰ্ম ফিলাপখিনি কৰিব লাগিব, ঠিক আছে। তাৰ কাৰণে আপোনালোকে চিন্তা নকৰিব, ভিডিঅ'টোৰ ডিছক্ৰিপশ্যন বক্সৰ তলতে আপোনালোকৰ এডভাৰটাইজমেণ্টখন প্ৰভাইড কৰি থ'ম, এপ্লাই কৰিবৰ কাৰণে ডাইৰেক্ট লিংকটো প্ৰভাইড কৰি থ'ম, আৰু আপোনালোকৰ এয়াৰপৰ্ট অথৰিটি অফ ইণ্ডিয়া অফিচিয়েল ৱেবছাইটৰ লিংকো প্ৰভাইড কৰি থ'ম। চ' আপোনালোকে ভিডিঅ'টো ডিছক্ৰিপশ্যন বক্সত গৈ পেলাই চেক কৰিলোঁ, তাতে আপোনালোকে সকলো ডিটেইলছ পাই যাব। ৰিগাৰ্ডিং আপোনালোকৰ এজ প্ৰুফৰ কাৰণে আপোনালোকে এজ প্ৰুফ চাৰ্টিফিকেট দিব লাগিব, কাষ্টমাৰবিলাকসকলে কাষ্ট চাৰ্টিফিকেশ্যন প্ৰভাইড কৰিব লাগিব, আৰু আপোনালোকে পোষ্টখিনিত এপ্লাই কৰোঁতে আপোনালোকে এপ্লিকেশ্যন ফি এটাও পে' কৰিব লাগিব। ৰিগাৰ্ডিং আপোনালোকৰ
photograph signature kini upload korile photograph kono apnalokor kiman size hobo lebo ki formatot apnalke upload koribo lebo signature apnalokor kiman size hobo lebo ki formatot apnalke upload koribo le guti details kini advertisement kono clearly telke mention koito ase so candidates hole form fill up kore apnalke 300 taka ke application fee ra pay koribola jonto apnalokor non refundable hobo baki female candidates hole kane kono application fee loan hoy telgo kane totally free hoy So, আৰু কিছমান আপোনালোকৰ ইয়াতে জেনেৰেল ইনষ্ট্ৰাকচনছ কিনি মেনশ্বন কৰি থোৱা আছে আপোনালোকে এবাৰ পঢ়ি পেলাই চেক কৰিব ঠিক আছে সো বনবানিকল ভিডিওটো এগলো সবাই ধন্যবাদ চেনেলটো যদি প্ৰথমবাৰ গানেছে সাবস্ক্রাইব কৰি থব কাকতে থকা বেল আইকনটো প্ৰেছ কৰি থব যাতে চেনেলটো আপোনালোকে জব ৰিলেটেড নোটিফিকেশনছ বিলাক ৰেগুলাৰ বেসিছত আপডেট পাই থাকে আমি আপোনালোকৰ জব ৰিলেটেড নোটিফিকেশনছ কিনি ৰেগুলাৰ বেসিছত আপোনালোকক আপডেট দিবলৈ চেষ্টা কৰি থাকো সো পাইলে আপোনালোকে ভিডিওটো বনবানিকৰ মাজত শেয়ার কৰি দিব ধন্যবাদ জয় অসম